শ্রদ্ধার অসমবাসী রাইজ, ভারতের 75 সংখ্যক স্বাধীনতা দিবসের এই পবিত্র ক্ষণত মই অসমবাসী রাইজলৈ অভিনন্দন জানাইছো। এই শুভ মুহূর্তত জাতির পিতা মহাত্মা গান্ধীর লগতে অসমৰ স্বাধীনতা সংগ্রামক সন্মুখৰ পৰা নেতৃত্ব দিয়া দেশভক্ত তরুণ রাম ফুকন, কর্মবীর নবীন চন্দ্র বরদলৈ, লোকপ্রিয় গোপীনাথ বরদলৈ, বিষ্ণুরাম মেধি আদির দরে মহান নেতাসকলক শ্রদ্ধাৰে সুঁৱৰিছো। দেশৰ স্বাধীনতাৰ বাবে আত্মবলিদান দিয়া শহীদ পিয়লি ফুকন, মণিৰাম দেৱান, কুশল কোঁৱৰ, কনকলতা বৰুৱা, মুকুন্দ কাকতিকে ধৰি সকলো মুক্তিযোদ্ধালৈ গভীর শ্রদ্ধা নিবেদন করছো। যিসকল শহীদৰ আত্মবলিদান আৰু পুৰুষাৰ্থৰ বলত আমাৰ পূৰ্বজসকলে আৰু আমি আৰু আমাৰ ভৱিষ্যৎ প্ৰজন্মই এখন স্বাধীন দেশৰ মাটিত জন্মগ্ৰহণ কৰিবলৈ আৰু আত্মকৰ্ষৰ সাধনা কৰিবলৈ সুবিধা পালো, সেইসকলৰ প্ৰতি সদায় আমাৰ সশ্ৰদ্ধ প্ৰণিপাত। যিসকল স্বাধীনতা সংগ্রামীয়ে কেবল ভবিষ্যৎ প্রজন্মৰ সুৰক্ষাৰ স্বার্থত হাতৰ জিনজিৰি, কারাগারৰ বন্দিত্ব, ব্ৰিটিছ বাহিনীৰ প্ৰহাৰ, আনকি বন্দুকৰ গুলি আৰু ফাঁসি কাঠকো হাঁহি হাঁহি স্বীকাৰ কৰি লৈছিল, সেইসকল বীৰ বীৰাঙ্গনাৰ প্ৰতি মোৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছো। স্বাধীন ভাৰতত জন্মগ্ৰহণ কৰা নাগৰিক, বিশেষকৈ আজিৰ প্ৰজন্মৰ যুৱক যুৱতীসকলৰ বাবে পৰাধীনতা আৰু দাসত্বৰ প্ৰকৃত স্বৰূপ উপলব্ধি কৰাটো অত্যন্ত কঠিন। 75 বছৰ আগৰ ভাৰত আৰু আজিৰ ভাৰতৰ পটভূমিত সাধাৰণতে স্বাধীনতাৰ পৰৱৰ্তী সময়ত জন্মগ্ৰহণ কৰা প্ৰজন্মটোৰ বাবে পৰাধীনতা আৰু স্বাধীনতাৰ পার্থক্য বিচাৰি পোৱাটো এক কঠিন পৰীক্ষা। স্বাধীনতা কি সেই সম্বন্ধে আজিৰ প্ৰজন্মক এক চিন্তাৰ খোৰাক দিবলৈ মই সংবিধান প্ৰণেতা ডক্টৰ বি এড আম্বেদকাৰৰ এক উক্তি স্মৰণ কৰিব খোজো, য'ত তেওঁ কৈছে, সাগৰত মিহলি হৈ যোৱাৰ পিছত এটোপাল পানীৰ অস্তিত্ব সম্পূৰ্ণ বিলোপ হৈ যোৱাৰ দৰে, কিন্তু সমাজত বসবাস কৰা নাগৰিকৰ ব্যক্তিগত অস্তিত্বৰ কেতিয়াও বিলোপ সাধন নহয়, কাৰণ সমাজৰ ঊৰ্ধটো মানুহৰ এক স্বাধীন সত্তা আছে, মানুহ স্বাধীন। তেওঁ কেৱল সমাজৰ বিকাশৰ বাবে জন্মগ্ৰহণ কৰা নাই, তেওঁ জন্মগ্ৰহণ কৰিছে আত্মস্বৰ্গৰ বাবেও। এয়াই স্বাধীনতাৰ মহত্ব। স্বাধীন ভাৰতত জন্মগ্ৰহণ কৰা আজিৰ সমাজৰ নাগৰিকসকলে স্বাধীনতাৰ এই স্বৰূপ উপলব্ধি কৰিব পাৰিলেহে দাসত্বৰ অভিশাপ মোচন কৰিবলৈ প্ৰাণ ত্যাগ কৰা শ্বহীদসকলৰ ত্যাগক উপলব্ধি কৰিব পাৰিব। দেশৰ মুক্তি সংগ্ৰামখনক আগবঢ়াই নিওঁতে আমাৰ দেশৰ নেতাসকলে ভাৰতৰ স্বাধীনতা সংগ্ৰামক এক দৰ্শনৰ মাজেৰে পৰিচালিত কৰিবলৈ চেষ্টা কৰিছিল। বিশেষকৈ গান্ধীজীয়ে এই কথা ভালকৈ বুজিছিল যে সামৰিক আৰু বিত্তীয়ভাৱে শক্তিশালী ব্ৰিটিছৰ বিৰুদ্ধে নিৰস্ত আৰু দৰিদ্ৰ ভাৰতীয়সকলৰ একমাত্ৰ অস্ত্ৰ হ'ব লাগিব আধ্যাত্মিক আৰু চৰিত্ৰৰ ওপৰত এক বিশাল শক্তি। সেইবাবে তেখেতে সমগ্ৰ আন্দোলনটোক এক দাৰ্শনিক আধাৰত গঢ় দিয়াৰ চেষ্টা কৰিছিল। স্বৰাজ আছিল গান্ধীৰ মনঃপূত ধাৰণা। গান্ধীৰ ৰাজনৈতিক আৰু অৰ্থনৈতিক চিন্তাধাৰাৰ পৰিচালিত হৈছিল প্ৰধানকৈ স্বৰাজৰ অভিধাৰণাৰে। স্বৰাজৰ অৰ্থ কেৱল ব্ৰিটিছৰ ৰাজনৈতিক দমন উফৰুৱাই নাছিল, ইয়াৰ অৰ্থ আছিল অত্যন্ত ব্যাপক। ভাৰতীয়সকলৰ অৰ্থনৈতিক স্বাধীনতা আৰু পশ্চিমীয়া সাংস্কৃতিক আগ্ৰাসনৰ পৰা ভাৰতবাসীক মুক্ত কৰাটো স্বৰাজৰ এক অন্যতম উপাদান আছিল। গান্ধীবাদী আদৰ্শৰ
আন এক মহান দর্শন আছিল, এক মহান অবদান আছিল সর্বোদয়ৰ দর্শন। ব্যক্তিসত্তাৰ চিন্তন আৰু আচৰণৰ আমূল পৰিৱৰ্তনৰ পোষকতা কৰা সর্বোদয়ৰ মূল স্তম্ভ কেইটা হল সত্য, অহিংসা, প্রেম, সহযোগিতা আৰু বিশ্বাস। এখন আদর্শ সমাজ গঢ়াৰ বাবে এই আটাইকেইটা স্তম্ভৰ অতীব প্রয়োজন। গান্ধীবাদী নেতা আচার্য বিনোবা ভাবে সর্বোদয়ৰ মূল মন্ত্রৰ ওপৰত স্বাধীন ভাৰতৰ সমাজ গঢ়াৰ সপোন আমাৰ বাবে এৰি থৈ গৈছিল। সর্বোদয় আছিল গান্ধীজিয়ে কল্পনা কৰা সামাজিক, নৈতিক, অর্থনৈতিক স্বাধীনতা আহরণৰ এক শক্তিশালী বৌদ্ধিক আন্দোলন। বিত্তশালী লোকসকলৰ নৈতিক উত্তরণ আৰু দৰিদ্ৰৰ অর্থনৈতিক উত্তরণৰ লক্ষ্যত উপনীত হোৱাই আছিল সর্বোদয়ৰ উদ্দেশ্য। ভাৰতৰ স্বাধীনতা আনিবৰ বাবে দেশৰ জনতাই ব্ৰিটিছৰ বিৰুদ্ধে প্ৰায় নটা দশক জুৰি দীঘলীয়া সংগ্ৰাম কৰিছিল। সর্বোদয়ৰ আদৰ্শৰে পৰিচালিত হৈ সেই সংগ্ৰাম আছিল অহিংস। দীঘলীয়া সংগ্ৰামৰ অন্তত দেশে লাভ কৰা স্বাধীনতাৰ দোক মোকালিক এই দেশৰ শাসন ব্যৱস্থাটোক সুচাৰুৰূপে পৰিচালনা কৰাৰ বাবে আমাক এখন সংবিধানৰ প্ৰয়োজন হৈছিল। সেই সংবিধানৰ প্ৰণয়নৰ দায়িত্ব পৰিছিল সংবিধান সভাৰ সদস্যসকলৰ ওপৰত। সংবিধান সভাৰ ড্ৰাফটিং কমিটিৰ নেতৃত্ব বহন কৰিছিল বি আৰ আম্বেদকাৰে। সাংবিধানিক নীতি নিয়মৰ ওপৰত থকা পাণ্ডিত্যৰ বাবে আম্বেদকাৰৰ ওপৰত আছিল গান্ধীজীৰ অগাধ আস্থা। সাংবিধানিক সভাৰ বিতৰ্কসমূহত তেওঁ দিয়া ভাষণসমূহৰ পৰা তেওঁৰ পাণ্ডিত্যৰ উমান পোৱা যায়। 1949 চনৰ 25 নৱেম্বৰত সাংবিধানিক সভাত সংবিধানৰ চূড়ান্ত খচৰা দাখিল কৰি তেওঁ নিজৰ সৰ্বোচ্চ পাণ্ডিত্যপূৰ্ণ ভাষণটো দিছিল। তাত তেওঁ আমাৰ সংবিধানক দৰ্শন সম্পৰ্কে আৰু এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে ভাৰতবৰ্ষৰ সন্মুখীন হ'বলগীয়া প্ৰত্যাহ্বানসমূহৰ ওপৰত সাৰগৰ্ভ বক্তৃতা আগবঢ়াইছিল। গণতন্ত্ৰৰ উদ্ভৱ হ'ব পৰা সকলোবোৰ দ্বন্দ্বৰ মীমাংসাৰ বাবে সাংবিধানিক ব্যৱস্থাৰ ওপৰত গুৰুত্বৰ কথা উল্লেখ কৰি তেওঁ কৈছিল, কেৱল আলংকৰিকভাৱে নহয়, গণতন্ত্ৰৰ প্ৰকৃত স্বৰূপটোক যদি বৰ্তাই ৰাখিব লাগে তেন্তে আমি কি কৰা উচিত। মোৰ বোধেৰে সামাজিক আৰু অৰ্থনৈতিক লক্ষ্য সাধনৰ সাংবিধানিক ব্যৱস্থাৱলীক আমি প্ৰথমতেই বলিষ্ঠভাৱে ব্যৱহাৰ কৰা উচিত। আম্বেদকাৰে কৈছিল, ইয়াৰ অৰ্থ এ যে আমি ৰক্তাক্ত বিপ্লৱৰ পন্থা পৰিহাৰ কৰিব লাগিব। ইয়াৰ অৰ্থ এ আমি আইন অমান্য আন্দোলন, অসহযোগ আৰু সত্যাগ্ৰহ পৰিহাৰ কৰিব লাগিব। অৰ্থনৈতিক আৰু সামাজিক লক্ষ্য সাধনৰ বাবে যেতিয়া কোনো সাংবিধানিক পন্থা মুকলি নাছিল তেতিয়া অসাংবিধানিক পন্থা অৱলম্বন কৰাৰ যথেষ্ট অৱকাশ আছিল। কিন্তু যেতিয়া লক্ষ্য প্ৰাপ্তিৰ সাংবিধানিক পথ প্ৰশস্ত হৈছিল তেতিয়া এনে সাংবিধানিক পন্থা গ্ৰহণ কৰাটো অযুক্তিকৰ। এনে পন্থাবোৰ আন একো নহয়, কেৱল নৈৰাজ্যবাদৰ প্ৰতিভূ। যিমান শীঘ্ৰে আমি এই পথ পৰিহাৰ কৰিম সিমানেই আমাৰ মংগল। ডক্টৰ বি এড আম্বেদকাৰে ভাৰতবৰ্ষক এখন কনষ্টিটিউচনেল ডেম'ক্ৰেচি হিচাপে দেখাৰ বাবে এক স্বপ্ন বুকুত বান্ধি লৈছিল। আম্বেদকাৰৰ কথা অসমত আজি আখৰে আখৰে ফলিয়াইছে। দীৰ্ঘকাল ধৰি অসমত একাংশ লোকে নৈৰাজ্যৰ বন্দনা কৰাৰ ফলত আমাৰ পৰম আকাংক্ষিত উন্নয়নৰ লক্ষ্যৰ পৰা আমি বহু দূৰ আঁতৰি আহিছোঁ। নৈৰাজ্যৰ পৰিৱৰ্তে সাংবিধানিক গণতন্ত্ৰ আৰু সংবিধানৰ মূল শিক্ষাৰ জৰিয়তে দেশ আৰু ৰাজ্যখনৰ সমগ্ৰ বিকাশ এই আমাৰ স্বাধীনতাৰ 75তম বছৰত আমাৰ অংগীকাৰ হ'ব লাগিব। স্বাধীনতাৰ 75টা বছৰ অতিক্ৰম কৰাৰ এই মুহূৰ্তত আজি আমাৰ দেশে আজাদী কি অমৃত মহোৎসৱৰ দৰে এটা মহান কাৰ্যসূচী উদযাপন কৰিছে।
প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় দেশবাসীক স্বাধীনতার মহারজত জয়ন্তীর কথা সোঁয়ারাই দি কইছে। স্বাধীনতার অমৃত মহোৎসবর অর্থ হয়েছে স্বাধীনতার শক্তির অমৃত, স্বাধীনতা সংগ্রামী সকলের পৰা লাভ করার অনুপ্রেরণার অমৃত, নতুন ধারণার অমৃত, নতুন সংকল্পর অমৃত আর আত্মনির্ভরশীলতার অমৃত। এনে এক অমৃত মুহূর্তত মই স্মরণ করিব খুজো ভারতের সৈতে অসমর আত্মিক সম্পর্কর কথা। দরাচলতে রাজনৈতিক আর সাংস্কৃতিকভাবে ভারত আর অসম কোনো দিনেই দুটা পৃথক সত্তা নাছিল। সেই কথা প্রমাণ করে প্রাগ ঐতিহাসিক কালের স্বরাজ লাভর সময়লৈকে বুরঞ্জী আগবঢ়া বিভিন্ন সমল আর তথ্য সমূহে বুরঞ্জীয়ে ঢুকি নোপা আবহামান কালের পৰা অসম ভারতের সৈতে সাংস্কৃতিক আর আত্মিক বন্ধনেরে বান খাই আছে। অসমর আত্মা ভারতের আত্মার সৈতে সংযুক্ত হয়ে আছিল প্রাগ ঐতিহাসিক কালের পৰা। এই কথার প্রমাণস্বরূপে রামায়ণ মহাভারতত বর্ণিত হয়েছে বিভিন্ন উপাখ্যান। কথিত আছে অযোধ্যার নিপতি শ্রী রামচন্দ্রর গুরু আছিল অসমর মহামুনি বশিষ্ঠ। আনহাতে মূল সংস্কৃত রামায়ণের পৰা আঞ্চলিক ভাষালৈ অনুদিত হওয়া প্রথমখন রামায়ণ আছিল মাধব কন্দলীয়ে রচনা করা অসমীয়া সপ্তকাণ্ড রামায়ণ। সে আছিল 14 শতিকার কথা। বর্তমানের নগাঁওত অবস্থিত কছারী রজা মহামানিক্যর পৃষ্ঠপোষকতাত মাধব কন্দলীয়ে রামায়ণ রচনা করে উলিয়াইছিল। মাধব কন্দলীর সাহিত্য প্রতিভাক সৃষ্টির স্বীকৃতি দি পরবর্তী কালত মহাপুরুষ শ্রীমন্ত শঙ্করদেবে কৈছিল, পূর্ব কবি অপ্রমাদী মাধব কন্দল আদি পদে বিরচিলা রামকথা, হস্তির দেখিয়া লাদ সসা যেন ফারে মার্গ, মূরব হইল তেহনয় অবস্থা। ভারতবর্ষর বিশালতার সৈতে অসমর প্রাগ ঐতিহাসিক কালের সংযোগের ক্ষেত্র রামায়ণের পিছত মহাভারতর কালচুয়ার উদাহরণস্বরূপে আমি উল্লেখ করিব লাগিব ঘটোৎকচর কথা। দ্বিতীয় পাণ্ডব ভীমর এইজনা পুত্রর মাতৃ হিড়িম্বা আছিল অসম কন্যা। বনবাসর সময়সাত আত্মগোপন করে থাকা সময়ত ভীমর সান্নিধ্যলৈ অহা এই অসম কন্যার গর্ভজাত ঘটোৎকচে মহাভারতর যুদ্ধত পাণ্ডবর পক্ষে আর কৌরবর বিপক্ষে যুঁজ করেছিল। প্রচুর শক্তিশালী ঘটোৎকচে সমর ক্ষেত্রত সৃষ্টি করা গুরুতর ধ্বংসযজ্ঞর ফলস্বরূপে কৌরব পক্ষত চরম অচলাবস্থার সৃষ্টি হয়েছিল। এক নাটকীয় পরিস্থিতিত কৌরব পক্ষক রক্ষা করিবর বাবে কর্ণয় প্রয়োগ করেছিল সেই অস্ত্র যি অস্ত্র সাঁচি থা হয়েছিল অর্জুনক রোধ করিবর বাবে। মহাভারতর যুজর পরিণাম আন এক দিকলৈ গতি করিলেহেতেন। ঘটোৎকচে জীবনের সর্বোচ্চ বলি দি অর্জুনের প্রাণ রক্ষা করেছিল আর অর্জুনের বাবে সাঁচি থই দিয়া সেই অস্ত্রপাত সমাজের ন্যায় রক্ষার বাবে বুকু পাতি তেওঁর জীবন উৎসর্গা করেছিল। ভারতের সৈতে অসমর যোগাযোগের অধ্যায় ইমানতে শেষ হওয়া নাই। মহাভারতর আন এজন বীর যোদ্ধা প্রাগজ্যোতিষপুর নিপতি ভগদত্ত আছিল অসম আর ভারতের প্রাগ ঐতিহাসিক সংযোগের আন এক প্রতীক। যুধিষ্ঠিরের রাজসভা যজ্ঞত রজা ভগদত্তই পার্বত্য অঞ্চলের বহু সরু সরু রজার সৈতে এক বৃহৎ দলের প্রতিনিধিত্ব করেছিল বলে মহাভারতত উল্লেখ আছে। সাহস আর বীরত্বর প্রতিভূ রজা ভগদত্ত আছিল কৌরবর পক্ষত। মহাভারতত উল্লেখ থকা অনুসরি রজা ভগদত্তই হাতির পিঠিত উঠি সেনাপতি পিতামহ ভীষ্মর অধীনস্থ হয়ে যুদ্ধত অবতীর্ণ হয়েছিল। প্রবল প্রতাপী ভগদত্তর সেলাউরি ইমানেই দীঘল আছিল যে দৃষ্টি মুকলি করে রখার বাবে সেই সেলাউরি বান্ধিবলে কপালত তেও এটা পটি লগাই রাখিছিল। কিংবদন্তী অনুসরি
অর্জুনে কাৰৰ সহায়েৰে প্ৰথমতে সেই পতিটো বিচ্ছিন্ন কৰি লৈছিল আৰু তেনেদৰে ভগদত্তক দৃষ্টিক বাধাগ্ৰস্ত কৰিহে অর্জুনৰ পক্ষে তেওঁক নিধন কৰা সম্ভৱ হৈছিল। কেৱল অসমতেই নহয়, উত্তৰ পূৰ্বৰ আন আন অঞ্চলতো মহাভাৰতৰ সময়ৰ পৰা ভাৰতীয় ৰাষ্ট্ৰীয়তাবাদৰ অসম আৰু উত্তৰ পূব অবিচ্ছেদ্য অংগ হৈ আছিল। মহাভাৰতৰ আন এক উল্লেখনীয় চৰিত্ৰ আছিল বব্ৰুবাহন। বনবাসৰ সময়ত তৃতীয় পাণ্ডৱ অৰ্জুনে মণিপুৰলৈ আহি কালেংপাকৰ ৰাজকুমাৰী চিত্ৰাংগদাৰ সৈতে মিলিত হৈছিল। এই মিলনৰেই মধুৰ ফল আছিল বব্ৰুবাহন। পৰম শক্তিশালী বব্ৰুবাহন এক মহৎ যোদ্ধা আছিল আৰু তেওঁ প্ৰবল পৰাক্ৰমেৰে অৰ্জুনৰ অশ্বমেধৰ ঘোঁৰাক বন্দী কৰি ৰাখিছিল। সেই ঘটনাক কেন্দ্ৰ কৰি বব্ৰুবাহন আৰু অৰ্জুনৰ মাজত সৃষ্টি হোৱা বাদানুবাদত অৰ্জুনৰ নিহত হৈছিল। অপৰাজে অৰ্জুনক পৰাভূত হৈছিল কেৱল জীৱনকালত এবাৰৰ বাবে। কিন্তু এই ঘটনাত মৰ্মাহত বব্ৰুবাহনে আত্মহত্যা কৰিবলৈ উদ্যত হয়, যদিও আন এগৰাকী ৰাজকুমাৰী মাহিমাক নাগকন্যা উলুপীৰ মন্ত্ৰৰে অৰ্জুনে পুনৰ জন্ম লাভ কৰে। এনে মৰ্মস্পৰ্শী কাহিনীৰে মহাভাৰতৰ বুকুত অনাদি কালৰ পৰাই স্থান পাই আহিছে মণিপুৰে, যি মণিপুৰ উত্তৰ পূৰ্বাঞ্চলৰ অন্য এক গুৰুত্বপূৰ্ণ অঞ্চল। প্ৰাগ ঐতিহাসিক কালৰ পৰা ভাৰতীয় সংস্কৃতিৰ সৈতে অংগাগীভাৱে সংযোজিত হৈ আহিছে অসমৰ ঐতিহাসিক চহৰ তেজপুৰ। কালিকা পুৰাণৰ মতে প্ৰাগজ্যোতিষত যি সময়ত নৰকাসুৰে শাসন কৰিছিল সেই সময়ত তেজপুৰৰ ৰজা আছিল বান। যি সময়ত বান ৰজাৰ জীয়ৰী উষা আৰু শ্ৰীকৃষ্ণৰ ভাগিন গুজৰাটৰ অনিৰুদ্ধৰ অমৰ প্ৰেম গাথাক কেৱল মাত্ৰ দুটা হৃদয়ৰ মিলন বুলিয়ে সামৰি থ'ব নোৱাৰি। প্ৰতীকা স্বৰূপাৰ্থত এই মিলনৰ এক বৃহৎ প্ৰেক্ষাপট স্থাপন কৰিব পাৰি। এই হৃদয়ৰ মিলনক আমি প্ৰতীকস্বৰূপক ক'ব পাৰোঁ অসম আৰু ভাৰতৰ মিলনস্বৰূপে। তেনেদৰে ভাৰতীয় চেতনাৰ কেন্দ্ৰীয় পুৰুষ, মহাভাৰতৰ মুখ্য চৰিত্ৰ আৰু আমাৰ সনাতন সভ্যতা সংস্কৃতিৰ ভগৱান শ্ৰীকৃষ্ণৰ প্ৰধান পত্নী ৰুক্মিণীৰ উল্লেখ পোৱা যায় পুৰাণ আৰু মহাভাৰতত। কোৱা হয় ৰুক্মিণী আছিল পূব অসমৰ ৰজা ভীষ্মকৰ জী আৰু ৰুক্মবীৰৰ ভগ্নী। ভাতৃ ৰুক্মবীৰৰ প্ৰবল বাধা স্বত্বেও কৃষ্ণ ৰুক্মিণীৰ বিবাহ সম্পন্ন হৈছিল আৰু ভাৰতবৰ্ষৰ বিশালতাৰ মাজত অসমৰ এক সুদীৰ্ঘ সম্পৰ্ক স্থাপন হৈছিল। গুজৰাটত কৃষ্ণ আৰু ৰুক্মিণীৰ বিয়া আজিও অত্যন্ত পবিত্ৰতাৰে সৈতে গুজৰাটৰ ৰাইজে পালন কৰে। পৰৱৰ্তী কালত ইতিহাসৰ পাতত অধিক স্পষ্ট ৰূপত অসম ভাৰতৰ সম্পৰ্কৰ কথা উপস্থাপিত হৈ আছে। ইতিহাসে কয়, প্ৰাগজ্যোতি পুৰুষৰে পৰৱৰ্তী কালত কামৰূপ নামে জনাজাত হ'ল। কামৰূপৰ বৰ্মন বংশৰ শেষ ৰজা কুমাৰ ভাস্কৰ বৰ্মন আছিল এজন প্ৰভাৱশালী ৰজা। এইগৰাকী ৰজাই ৰাজপাটত আৰোহণ কৰিয়েই বংগৰ ৰজা শশাংকৰ বিৰুদ্ধে হৰ্ষবৰ্ধনৰ সৈতে মিত্ৰতা স্থাপন কৰিছিল। নিধানপুৰৰ তাম্ৰফলী লিপি অনুসৰি ভাস্কৰ বৰ্মনে এক বিশাল সেনাবাহিনী লৈ শশাংকৰ ৰাজ্যত আক্ৰমণ কৰিছিল। আক্ৰমণৰ মুখামুখি হৈ শশাংকই উৰিষ্যাৰ দিশে পলায়ন কৰে আৰু কৰ্ণ সুবৰ্ণ বা বংগ বিজয়ৰ প্ৰমাণস্বৰূপে কুমাৰ ভাস্কৰ বৰ্মনে নিধানপুৰত তাম্ৰফলী প্ৰকাশ কৰিছিল। ভাস্কৰ বৰ্মনে বংগ ৰাজ্য পৰ্যন্ত বিস্তাৰ কৰালৈ চাই আমি এই কথা নিশ্চিত কৰিব পাৰোঁ যে আমাৰ জাতীয়তাবাদ আৰু ভাৰতীয় ৰাষ্ট্ৰীয়তাবাদৰ কোনো বিৰোধ নাছিল। এই দুয়োটা ধাৰণা হৈছে আন এক ধাৰণাৰ পৰিপূৰক। দুয়োটা ধাৰৰ জন্মস্তাৰণৰ সৈতে আমাৰ মনস্তান্ত্ৰিক সম্পৰ্ক প্ৰেম আৰু বন্ধনক প্ৰতিফলিত কৰে। ভাৰতীয় ৰাষ্ট্ৰবাদৰ ধাৰণাটোৱে ভাৰতীয় স্বাধীনতা আন্দোলনৰ সময়ৰ প্ৰমূল্য তথা ভাৰতৰ 5000 বছৰৰ সভ্যতা সংস্কৃতিৰ মূল তত্ত্বটোক প্ৰতিনিধিত্ব কৰে। আনহাতে যেতিয়া আমি জাতীয়তাবাদৰ বিষয়ে আলাপ আলোচনা কৰোঁ তেতিয়া সেই শব্দয়ো
ভাৰতীয় স্বৰাজ আন্দোলনৰ প্ৰমূল্য, ভাৰতৰ 5000 বছৰীয়া সংস্কৃতি, আৰু সেই সংস্কৃতিৰ লগত অসমৰ হাজাৰ হাজাৰ বছৰীয়া ঐতিহাসিক সম্পৰ্ক, অসমৰ নিজস্ব সংস্কৃতি আৰু আমাৰ যুগজয়ী ব্যক্তিসকলে দেখুৱাই যোৱা প্ৰমূল্যসমূহৰ সামূহিক সত্তাটোকে প্ৰতিফলিত কৰে। শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱৰ আগৰ পৰাই অসমৰ ভাষা, সাহিত্য, সংস্কৃতিৰে ভাৰতৰ ভাস্কৰ্য, স্থাপত্য আৰু ভাষাৰ এক নিবিড় সম্পৰ্ক আছিল। এক কথাত ক'বলৈ গ'লে ব্ৰহ্মপুত্ৰ উপত্যকাৰ সভ্যতা আৰু সংস্কৃতি ভাৰতৰ সভ্যতা আৰু সংস্কৃতিৰ বুনিয়াদত গঢ় লোৱা। কিন্তু মধ্য এছিয়া আৰু দক্ষিণ পূব এছিয়াৰ সভ্যতা সংস্কৃতিৰ সংমিশ্ৰণে ইয়াত এক আন এক বৈশিষ্ট্য প্ৰদান কৰাৰ ফলত ই নিজস্ব বৈশিষ্ট্যৰে বিকাশ লাভ কৰিছে। কিন্তু অসমৰ ভাষা সংস্কৃতিৰ মূল বুনিয়াদ ভাৰতৰ সাংস্কৃতিক, আধ্যাত্মিক আৰু স্থাপত্য কলাশিল্পীৰ আধাৰত নিৰ্মিত হৈছে। অতীজৰে পৰা ৰামায়ণ মহাভাৰতৰ কাহিনীয়ে যেনেকে ভাৰতৰ আন আন প্ৰদেশ আৰু জনসাধাৰণক অনুপ্ৰাণিত কৰি আহিছে, ঠিক একেই প্ৰেৰণাৰে অসমৰ জনজীৱনকো ই উদ্বুদ্ধ কৰি ৰাখিছিল। দক্ষিণ ভাৰত তথা উত্তৰ ভাৰতত জন্মগ্ৰহণ কৰা সন্তানৰ নাম ৰামকৃষ্ণ ৰখাৰ দৰে অসমতো জন্মগ্ৰহণ কৰা সন্তানৰ নাম ৰাম আৰু কৃষ্ণৰ নামতেই ৰখা হয়। অসমৰ নৱবৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক আৰু সৰ্বকালৰ শ্ৰেষ্ঠ অসমীয়া শ্ৰীমন্ত শংকৰদেৱে তেখেতৰ লেখনিত বাৰম্বাৰ ভাৰতবৰ্ষক প্ৰশংসা কৰিছে। মহাপুৰুষগৰাকীয়ে দুবাৰকৈ ভাৰত ভ্ৰমণ কৰা কালত পুৰী, মথুৰা, দ্বাৰকা, বৃন্দাবন, গয়া, ৰামেশ্বৰম, অযোধ্যা, সীতাকুণ্ডকে ধৰি ভাৰতৰ আটাইবোৰ বৈষ্ণৱ পীঠ সামৰি লৈছিল। শ্ৰীমন্ত শংকৰদেৱৰ চেতনাত ভাৰতবৰ্ষই এক চিৰকাল উচ্চ আসন অধিকাৰ কৰি আহিছিল। সেয়েহে মহাপুৰুষজনাই ভাৰতবৰ্ষক পুণ্যভূমি বুলি শ্ৰদ্ধা নিবেদিছে। ভক্তি ৰত্নাকৰ অসমীয়ালৈ অনুবাদ কৰি তেখেতে ত্ৰয়োসিংহ অধ্যয়নৰ নাম ৰাখিছে ভাৰত ভূ প্ৰশংসা। আন লেখনিতো বাৰে বাৰে তেখেতে ভাৰতবৰ্ষক বৰ্ণনা কৰিছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু তেওঁৰ প্ৰিয়তম শিষ্য শ্ৰী শ্ৰী মাধৱদেৱে ভাৰতবৰ্ষৰ বৰ্ণনা কৰি থৈ যোৱা, লিখি থৈ যোৱা কেইফাকিমান পদ এনেধৰণৰ: ধন্য ধন্য কলিকাল, ধন্য নৰতনু ভাল, ধন্য ধন্য ভাৰত বৰিষে, তপযজ্ঞ তেজি তোমাৰ চৰণে ভেজি তোৱা নাম ঘোষয় হৰিছে, অথবা বেচায়ু ভাৰত হাতে আউৰৰ বেলিনাতে চলিতে নিকট ভৈলা ভৰা দিয়া ভান্তে, ইত্যাদি। বিশিষ্ট পণ্ডিত আৰু সাহিত্যিকসকলৰ ভাষাত শ্ৰীমন্ত শংকৰদেৱৰ বাহিৰে মধ্যযুগৰ কোনো সন্তই ভাৰত ভূমিক এনেকৈ প্ৰশংসা কৰি থৈ যোৱা নাছিল। শ্ৰীমন্ত শংকৰদেৱে নাট গীত আদিৰ যোগেদি সমাজ সংস্কাৰ কৰি এটা আধুনিক অসমীয়া জাতিৰ ভেটিও নিৰ্মাণ কৰি থৈ গৈছে। ইয়াৰ অৰ্থ এই যে ভাৰতৰ ৰাষ্ট্ৰীয়তাবাদ আৰু আমাৰ জাতীয়তাবাদী চিন্তাৰ মাজত বৈচাৰিক বিৰোধ নাই, বৰং ই দুয়োটা ইটো সিটোৰ পৰিপূৰক। মহাপুৰুষজনাই আৰম্ভ কৰি থৈ যোৱা ভাৰতীয় ৰাষ্ট্ৰীয়তাবাদৰ ধাৰণাটোক পৰৱৰ্তী কালতো অসমৰ বিভিন্ন মনুষীয়ে অসমৰ জনজীৱনৰ মাজত ফলগুৰ দৰে বোৱাই ৰাখিছিল। তেওঁলোকৰ ভিতৰত উল্লেখযোগ্য আছিল লক্ষ্মীনাথ বেজবৰুৱা, জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, অম্বিকাগিৰি ৰায়চৌধুৰী আদি। জ্যোতিপ্ৰসাদ আগৰৱালাৰ জীৱনৰ মূল দৰ্শনৰ আধাৰেই আছিল ভাৰতৰ সভ্যতা আৰু সংস্কৃতি। ভাৰতীয়ত্বৰ জয়গানেৰে জ্যোতিপ্ৰসাদৰ উল্লেখনীয় লিখনি হিচাপে আমি নাম ল'ব পাৰোঁ অসমীয়া সংস্কৃতি, নতুন দিনৰ কৃষ্টি, কাঞ্চনজংঘাৰ বুৰঞ্জী, শিল্পীৰ পৃথিৱী, অসমীয়া ডেকালৰাৰ উক্তি। জ্যোতিপ্ৰসাদৰ কবিতা, গদ্য, নাটকত ভাৰতীয়ত্বৰ স্বৰূপ প্ৰকাশ পাইছে আৰু অসমীয়া সংস্কৃতি যে ভাৰতীয় সংস্কৃতিৰ এক প্ৰসাৰণ সেই কথা প্ৰতীয়মান কৰিছে। শিল্পীৰ পৃথিৱী নামৰ কবিতাত ভাৰতবৰ্ষলৈ শ্ৰদ্ধা নিবেদন কৰি জ্যোতিপ্ৰসাদে কৈছে, হে মোৰ ভাৰতৰ
চিরসুন্দর চিরশ্যামল বিশ্বরূপ জ্যোতিস্বরূপ সংস্কৃতি মই মানুহে মই শিল্পীয়ে তোমাক নমস্কার করো মই তোমাক আগৰ পৰা মই তোমাক পিছৰ পৰা মই তোমাক ওপৰৰ পৰা মই তোমাক তলৰ পৰা মই তোমাক পূবৰ পৰা মই তোমাক পশ্চিমৰ পৰা মই তোমাক সমাজৰ পৰা নমস্কাৰ কৰোঁ কাঞ্চনজংঘাৰ বুৰঞ্জী নামৰ কবিতাটোত ভাৰতীয়ত্বৰ প্ৰকাশ ঘটিছে এনেকে ভাৰতবৰ্ষ দেখি শুনি জাগে বিষাদতো হৰ্ষ প্ৰকৃতিৰ অভিনয় মানৱী পুতলা আহিল উঠিল গ'ল পাতি পাতি বিচিত্ৰ মেলা হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা ৰূপান্তৰে দি আহি বৰণ সলাই আহি মানৱীয়ে নাচে এই ভাৰতৰ মঞ্চত জ্যোতিপ্ৰসাদৰ সৈতে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা আছিল আন এগৰাকী ভাৰতৰ ৰাষ্ট্ৰীয়তাবাদৰ এগৰাকী পৃষ্ঠপোষক বিষ্ণু ৰাভাই শ্ৰেষ্ঠত্বৰ আখ্যা দিয়া ভাৰতবৰ্ষৰ দুগৰাকী ব্যক্তি হৈছে শ্ৰীকৃষ্ণ আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মোৰে জীৱনৰে সখা কৃষ্ণ বুলি কৈ ৰাভাই কৃষ্ণক শ্ৰেষ্ঠতাৰ শীৰ্ষত আসীন কৰিছিলে জ্যোতি বিষ্ণুৱে কৃষ্ণ সংস্কৃতি আৰু শংকৰদেৱৰ অনন্য প্ৰতিভাক পাথেয় কৰি পথ প্ৰদৰ্শক হিচাপে গ্ৰহণ কৰিছিল ভাৰতীয় ৰাষ্ট্ৰীয়তাবাদৰ আন এক প্ৰবক্তা আছিল অম্বিকাগিৰি ৰায়চৌধুৰী ৰাষ্ট্ৰীয়বাদৰ ৰাষ্ট্ৰীয়তাবাদৰ প্ৰসংগত ৰায়চৌধুৰীয়ে কৈছিল ভাৰতবৰ্ষ এখন দেশ নহয় বহু দেশৰ সমাহাৰ ই এখন মহাদেশ সেইবিলাকৰ সামাজিক ব্যৱস্থাৱলী ৰীতি নীতি অনুযায়ী প্ৰত্যেকে একো একোটা জাতিসত্তা আৰু এই জাতিসত্তাবিলাকৰ সন্মিলিত প্ৰকাশেই হৈছে ভাৰতীয় মহাজাতি সেই ভাৰতীয় মহাজাতিৰে ভাৰত এখন মহাদেশ স্বাধীনতা আন্দোলনৰ অসমৰ সৰ্বাত্মক আন্দোলনৰ যোগদানৰ কথা ইতিহাসৰ ৰূপালী পৃষ্ঠাত সোণোৱালী আখৰেৰে লিপিবদ্ধ হৈ আছে ব্ৰিটিছ শাসকৰ বিৰুদ্ধে জনতাৰ উমি উমি থকা ক্ষোভৰ প্ৰথম প্ৰকাশ ঘটিছিল মণিৰাম দেৱানৰ বিদ্ৰোহৰ ৰূপত 1857 চনৰ চিপাহী বিদ্ৰোহত জড়িত হোৱাৰ অভিযোগ আনি ব্ৰিটিছে তেখেতক 1958 চনত যোৰহাট কাৰাগাৰত ফাঁচি দিছিল শ্ৰদ্ধাৰ ৰাইজ আমাৰ চৰকাৰখনে যোৰহাট কাৰাগাৰক স্থানান্তৰ কৰি অন্য এক স্থানলৈ লৈ গৈ যোৰহাট কাৰাগাৰক স্বাধীনতা সংগ্ৰামৰ এক অনন্য পীঠস্থান এক স্মৰণীয় ক্ষেত্ৰ হিচাপে নিৰ্মাণ কৰিবলৈ সিদ্ধান্ত লৈছে ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ সৈতে অসমৰ প্ৰত্যক্ষ যোগাযোগ আৰম্ভ হৈছিল এনেকৈ 1858 চনত ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতৰ পৰা অসমকে ধৰি সমগ্ৰ ভাৰতৰ শাসনভাৰ ব্ৰিটিছ ৰাজৰ অধীনলৈ গুচি যোৱাৰ পিছত অসমত ব্ৰিটিছ শাসকৰ সৈতে শাসিতৰ সংঘাত আৰম্ভ হয় ব্ৰিটিছ চৰকাৰে জনতাৰ ওপৰত জাপি দিয়া ভূমিৰ খাজনা আয় কৰা দিয়েই আছিল সেই সংঘাতৰ কাৰণ ৰাজ আয় কৰাৰ উদ্দেশ্যে আগত ৰাখি চৰকাৰে কানি আৰু নিমখৰ ব্যৱসায়ো আৰম্ভ কৰিছিল ইয়াৰ যোগেদি ব্ৰিটিছ চৰকাৰে মুনাফা আদায় কৰে যদিও কৰ আৰোপ কৰাৰ কথাত অসমৰ জনতা ক্ষোভিত হৈ আছিল সেই সময়ত আৰম্ভ হোৱা ফুলগুৰিৰ আন্দোলন আছিল জনতাৰ ওপৰত জাপি দিয়া কৰ প্ৰত্যাহাৰৰ বাবে ব্ৰিটিছক দিয়া হেঁচা সেই আন্দোলন সফল নহল যদিও সেয়াই আছিল ব্ৰিটিছৰ বিৰুদ্ধে অসমৰ জনতাৰ প্ৰথম সংগঠিত প্ৰতিবাদ ভূমিৰ খাজনা বৃদ্ধিৰ কথাত ক্ষোভিত জনতাৰ প্ৰতিবাদ দেখা যায় কামৰূপ জিলাৰ ৰঙিয়া আৰু লাচিমতা দৰং জিলাৰ পথৰুঘাটত কৃষক বিদ্ৰোহেও সেই সময়ত প্ৰবল ৰূপ ধাৰণ কৰিছিল হিন্দু মুছলমান সকলোৱে ৰাইজ মেলত লগ হৈ নতুন কৰ ব্যৱস্থাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছিল দৰাচলতে অসমত সভা আৰু ৰাইজ মেলবিলাকেই সেই সময়ত ব্ৰিটিছে জাপি দিয়া সমস্যাবোৰ সমাধানৰ বাবে এক জনমত গঠন কৰাত আগভাগ লৈছিল একেদৰে ৰাইজ সংগঠিত হৈ অসমৰ আন আন অঞ্চল যেনে পাটিদৰং নলবাৰী বৰমা বজালী বৰভাগ সৰুক্ষেত্ৰী আদিত চৰকাৰী কৰ ব্যৱস্থাৰ বিৰুদ্ধে প্ৰবল জনমত নিৰ্মাণ কৰিছিল ব্ৰিটিছৰ বিৰুদ্ধে অসমত এনেদৰে আৰম্ভ হোৱা
জনতার খুব পরবর্তী কালত অধিক সংগঠিত হয়ে ব্রিটিশ বিরোধী সর্বভারতীয় সংগ্রামখনের সৈতে অসমৰ রাইজ একটা খুঁটিতে মিলি যায়। আন আন রাজ্যর দরে অসমেও ভারতের স্বাধীনতা সংগ্রামত উল্লেখযোগ্য বরঙনি আগবাইছিল। সিপাহী বিদ্রোহত ভাগ লওয়ার পরবর্তী কালতো অসমে সমগ্র দেশের সৈতে স্বাধীনতা আন্দোলনের সকলবোৰ কার্যসূচীত ভাগ লৈছিল। 1920 চনের পর 47 চন পর্যন্ত দেশত চলা স্বাধীনতা আন্দোলনের অসমৰ জনতায় সর্বান্তকরণে অংশগ্রহণ করেছিল। অসমৰ দুইটা উপত্যকাতে ভরপক্লোয়া আন্দোলনটুক অধিক শক্তিশালী করেছিল 1921 চনের মহাত্মা গান্ধীর অসম ভ্রমণে। শ্রদ্ধার রাইজ, 2021 চন স্বাধীনতার 75 বছর আমার বাবে এক অমৃত মহোৎসব। অসমৰ জনসাধারণের বাবে মহাত্মা গান্ধীর অসম পদার্পণের 100 বছর পরিপূর্ণ হওয়ার আন এক স্বর্ণীল ইতিহাস। আনহাতে গান্ধীজিয়ে আন্দোলন আরম্ভ করা ব্রিটিশ বিরোধী প্রথম অসহযোগ আন্দোলনের 100 বছর পূর্ণ হয়েছে এই 2021 চনটোতে। এই 2021 চনটো আমার বাবে অত্যন্ত তাৎপর্যপূর্ণ। এই বিষয়ে মই শেষত আপনার আগত আরো দুআষাৰ আলোচনা করি। সেইখানি সময়তে অসমত প্রথমবারের বাবে কংগ্রেস দলের কার্যালয় খোলা হয়েছিল কর্মবীর নবীন চন্দ্র বরদলৈর ঘরত। মহাত্মার আহ্বানত দেশজুড়ি চলা অসহযোগ আন্দোলনত অসমৰ জনতায়ও আন্তরিকতার আর বলিষ্ঠতার যোগদান করেছিল। সেই সময়েরপরা অসমত মুক্তি সংগ্রামে ব্যাপক রূপ ধারণ করেছিল। গুয়াহাটি, তেজপুর, নগাঁও, যোরহাট, শিবসাগর, ডিব্রুগড়, লক্ষিমপুর, সুরমা উপত্যকাকে ধরে অসমৰ বিভিন্ন স্থানত অসহযোগ আন্দোলনের গুড়ি ধরেছিল আমার পূর্বর প্রজন্মর বিশিষ্ট লোকসকলে। সেই সকলের ভিতর মই স্মরণ করব খুঁজো দেশভক্ত তরুণরাম ফুকন, কর্মবীর নবীন চন্দ্র বরদলৈ, বিষ্ণুরাম মেধি, সিদ্ধিনাথ শর্মা, গোপীনাথ বরদলৈ, অমিয় কুমার দাস, হেমচন্দ্র বরুয়া, চন্দ্রনাথ শর্মা, অম্বিকাগিরি রায়চৌধুরী, প্রসন্ন চৌধুরী, মতিরাম বরা, দেবেশ্বর বরা, বেণুধর শর্মা, সুরমা উপত্যকার সর্বশ্রী ব্রজেন্দ্র মোহন চৌধুরী, বসন্ত কুমার দাস, অক্ষয় কুমার দাসর দরে পাতস্মরণীয় নেতা সকলের নাম। স্বাধীনতা সংগ্রামের এই অধ্যায়টুক হিন্দু মুসলমান সকলে অংশগ্রহণ করেছিল। মৌলানা তয়বুল্লার দরে বিচক্ষণ নেতায়ও এই সংগ্রামত জঁপিয়াই পড়েছিল। অসমৰ সর্বস্তরের জনতায় নিজকে ভারতীয় মুক্তিযুজর সেনানী বলে গণ্য করেছিল আর সর্বভারতীয় নেতা সকলের সৈতে কান্ধত কান মিলাই ব্রিটিশ শাসনের বিরুদ্ধে যুজত নামি পড়েছিল। আপনাদের কল্পনা করক, সেই সময়ত অসমৰ মুক্তিযুজ আর স্বাধীনতা সংগ্রামী সকলে 1926 চনত পাণ্ডুত কংগ্রেসের অধিবেশন অনুষ্ঠিত করেছিল। সে আছিল গান্ধীজির অসমলৈ দ্বিতীয় ভ্রমণ। ব্রিটিশের বিরুদ্ধে ভারতবর্ষত অনুষ্ঠিত হওয়া আন্দোলনের আটাইবোর কার্যসূচীর ভিতর সবাতুক নির্ণায়ক আর শক্তিশালী রূপ লৈছিল ভারত ত্যাগ আন্দোলনে। ভারত ত্যাগ আন্দোলনত অসমে হেরুয়াইছিল কেবাগৰাকীও বীর সন্তানক। কনকলতা বৰুৱা, কুশল কোঁৱর, কমলা মিৰি, ভোগেশ্বরী ফুকননি, মুকুন্দ কাকতি, থগিরাম সুত, তিলক ডেকা, লক্ষীরাম হাজরিকা, মদন বর্মন, রাউতা কোচ, মঙ্গল কুর্মী, হেমরাম পাটর, রতন কছারী, লেরালা বড়োর দরে আদি বহু লোক এই আন্দোলনত শহীদ হয়েছিল। ঢেকিয়াজুলিত আন এক জালিয়নাবাগর সৃষ্টি হয়েছিল। ভারত ত্যাগ আন্দোলনের অজস্র শহীদর আত্মবলিদানেরে অসমৰ ইতিহাসত এখিলা করুণ অথচ ভারতীয় রাষ্ট্রীয়তাবাদর এক গৌরবোজ্জ্বল পৃষ্ঠা সংযোজিত হয়েছিল। ভারতের স্বাধীনতা আন্দোলনত অবিভক্ত অসমৰ আন এগৰাকী মহান বীরাঙ্গনা রানী গাইদিল্লিওর অবদানক দেশে সদায় সুঁৱৰি থাকিব। চুবুরিয়া নাগালেন্ড,
আৰু মণিপুৰৰ ব্ৰিটিছ বাহিনীৰ অপসাৰণ বিচাৰি ৰাণী গাইদিনলিউৰ নেতৃত্বত ফৰপক আন্দোলনৰ বীৰত্বপূৰ্ণ গাথা ইতিহাসে সযতনে লিপিবদ্ধ কৰিছে। হেৰেকা নামৰ ধৰ্মীয় পন্থাৰ লোকসকলৰ মানত ৰাণী গাইদিনলিউ হৈছে চেৰা চামদিনলিউ দেৱীৰ অৱতাৰ। 1932 চনতে মাত্ৰ 16 বছৰ বয়সত ৰাণী গাইদিনলিউক ব্ৰিটিছে কাৰাদণ্ড বিহে আৰু 1947 চন পৰ্যন্ত তেওঁক আবদ্ধ কৰি ৰখা হয়। মুক্তিৰ পিছত ৰাণীয়ে নিজৰ জাতিৰ লোকসকলৰ উত্তৰণৰ কামত মনোনিৱেশ কৰিছিল। তেওঁ আনকি নগাসকলৰ ধৰ্মান্তৰকৰণৰো তীব্ৰ বিৰোধিতা কৰিছিল। খিলঞ্জীয়াৰ বিশ্বাস যাতে কোনো কাৰণে বাঘাত নহয় তাৰ বাবে ৰাণী গাইদিনলিউৱে এই হেৰেকা আন্দোলনক আগুৱাই লৈ গৈছিল। পৰৱৰ্তী কালত ভাৰত চৰকাৰে তেওঁলৈ পদ্মভূষণ উপাধি প্ৰদান কৰি দেশৰ স্বাধীনতাৰ প্ৰতি তেখেতৰ অৱদানক গভীৰ স্বীকৃতি প্ৰদান কৰে। ভাৰত ৰত্ন গোপীনাথ বৰদলৈ দেৱৰ অৱদানক আমাৰ জাতিয়ে কেতিয়াও পাহৰিব নোৱাৰে। দেশৰ স্বাধীনতা আন্দোলনৰ তেওঁ আছিল এজন অক্লান্ত সৈনিক। কিন্তু যি কাৰণে অসমে তেখেতক চিৰকাল স্মৰণ কৰি থাকিব, গ্ৰুপিঙৰ কবলত অসমক পাকিস্তানৰ সৈতে চামিলকৰণৰ বিৰোধিতা কৰি তেখেতে লোৱা সবল ভূমিকা। চিৰকাল ভাৰতবৰ্ষৰ অভিন্ন অংগ অসমক সকলো ৰাজনৈতিক কূটকৌশলেৰে উফৰাই ভাৰতৰ লগতে ৰাখি থৈ যোৱাৰ বাবে গোপীনাথ বৰদলৈ অসমত চিৰপূজ্য হৈ থাকিব। গোপীনাথৰ গ্ৰুপিঙৰ সময়ত গোপীনাথ বৰদলৈকে ধৰি অসমৰ কংগ্ৰেছ নেতৃবৰ্গক মহাত্মা গান্ধীয়ে আগবঢ়োৱা সমৰ্থন তথা শ্যামাপ্ৰসাদ মুখাৰ্জী আৰু শৰৎ চন্দ্ৰ বসুৱে আগবঢ়োৱা দিয়া পৰামৰ্শৰ কথা অসমৰ ইতিহাসৰ এক নজহা নপমা সোণোৱালী অধ্যায়। এই আটাইবোৰ কথাই এটাই সূচাইছে, প্ৰাগৈতিহাসিক কালৰ পৰা অসম ভাৰতৰ চেতনাৰ এক অভিন্ন অংগ হৈ আছিল আৰু অভিন্ন অংগ হৈ থাকিব। পৰৱৰ্তী কালৰ ইতিহাসে আমাক এই শিক্ষা দিছে, স্বাধীনতাৰ পূৰ্বৰ কালচোৱাটো অসম ভাৰতীয় চেতনাৰ পৰা কেতিয়াও বাহিৰত নাছিল। ভাৰতৰ স্বাধীনতা আন্দোলনত অসমে পুনৰ প্ৰমাণ কৰিছিল যে অসম ভাৰতৰ এখন গুৰুত্বপূৰ্ণ ৰাজ্য, গুৰুত্বপূৰ্ণ অংশ। গতিকে এই স্বাধীনতা কেৱল ভাৰতৰ স্বাধীনতা নহয়, এয়া অসমৰ জনতাই সৰ্বান্তকৰণে আশা কৰা, ভাৰতৰ জনগণৰ সৈতে আশা কৰা সেই স্বাধীনতা। অসমৰ কলা সংস্কৃতি সংগীত ভাষা আদিকো কোনো ধৰণে বৃহত্তৰ ভাৰতীয় ধাৰাটোৰ পৰা পৃথক কৰাটো সম্ভৱ নহয়। জ্যোতিপ্ৰসাদে যেতিয়া গায় বিশ্ব বিজয়ী নজোৱান, ভাৰতবাসীয়ে তেতিয়া কায় কদম কদম বঢ়ায়ে যা, যেতিয়া একেটা সুৰ প্ৰতিধ্বনি তেতিয়া একেটা সুৰ প্ৰতিধ্বনিত হয়। ডক্টৰ ভূপেন হাজৰিকাই ব্ৰহ্মপুত্ৰক লৈ যেনেকৈ গায় বিস্তীৰ্ণ পাৰৰে অসংখ্য জনেৰে, সেইধৰণে পবিত্ৰ গংগাক লৈও তেওঁ গায় বিস্তাৰহে অপাৰ প্ৰজা দুনুপাৰ। আমাৰ জাতিটোৰ প্ৰাণ প্ৰতিষ্ঠাতা এইসকল অগ্ৰজয় আমাক দেখুৱাই যোৱা পথ হৈছে সমন্বয়, সেই পথ ঐক্যৰ। তাত বিচ্ছিন্নতাৰ স্থান শূন্য, সেইসকল অগ্ৰজকে অনুকৰণ কৰি অসমৰ নতুন প্ৰজন্মৰ যুৱক জিন্তু গগৈয়ে সৌসিদিনা ভাৰতৰ হৈ যুঁজ কৰি কাৰ্গিল যুদ্ধক্ষেত্ৰত শ্বহীদ হৈছিল। এই স্বাধীনতা আমাৰো, এই স্বাধীনতা অসমৰ 3,30,00,000 লোকৰ, এই স্বাধীনতা 100,00,000 ভাৰতৰ। ভাৰতৰ উন্নয়নতে অসমৰ উন্নয়ন আৰু অসমৰ উন্নয়নত ভাৰতৰ উন্নয়ন। বিশ্বৰ অন্যতম শক্তিৰূপে অৰ্থনৈতিক আৰু কূটনৈতিক নেতৃত্ব গ্ৰহণ কৰিবলৈ সবলভাৱে আগবঢ়া ভাৰতক যিদৰে প্ৰয়োজন আছে অসমক, সেইদৰে অসমৰো প্ৰয়োজন আছে ভাৰতক। আজিৰ স্বাধীনতা দিৱসৰ পবিত্ৰ ক্ষণত এয়াই হৈছে আমাৰ বাবে এক অমুখ বাণী। এই বাণীৰেই আজিৰ স্বাধীনতা দিৱসত আমি অসমক ভাৰতৰ ভিতৰত এক বিকশিত ৰাজ্যত পৰিগণিত কৰাৰ সংকল্প লওঁ। বিকশিত ভাৰতত আমাৰ উত্তৰণৰ আদৰ্শ হৈছে
পণ্ডিত দীনদয়াল উপাধ্যায়ৰ অন্তোদয়ৰ দৰ্শন। এই অন্তোদয়ে হৈছে আমাৰ চালিকা শক্তি। শ্ৰদ্ধাৰ ৰাইজ, স্বাধীনতাৰ এই 75তম বছৰত প্ৰাগ ঐতিহাসিক কালৰ পৰা কাৰ্গিলৰ শ্বহীদ জিন্তু গগৈলৈকে আমাৰ চেতনা, ভাৰতীয় চেতনাৰ আকৌ এবাৰ সোঁৱৰণে আমাক ভাৰতবৰ্ষৰ প্ৰতি সমৰ্পিত হোৱাৰ আৰু অসমৰ বিকাশৰ বাবে সংকল্প লোৱাত আমাক সাহস দিব। শ্ৰদ্ধাৰ ৰাইজ, আজিৰ স্বাধীনতা দিৱসটো অসমৰ বাবে আৰু এটা গুৰুত্বপূৰ্ণ দিন। শৈশৱৰ পৰাই, বিশেষকৈ অসম আন্দোলনৰ সময়ৰ পৰাই স্বাধীনতা দিৱস কোনোবা একাংশ লোকে দিয়া বন্ধৰ মাজেৰে আমি পালন কৰিছিলোঁ। এইবাৰে আমাৰ ৰাজ্যখনত প্ৰথম স্বাধীনতা দিৱস য'ত বন্ধৰ অমংগলীয়া চিন্তা কোনোফালেই নাই। আজিৰ এই শুভ মুহূৰ্তত মই সংযুক্ত মুক্তি বাহিনী অসমৰ নেতা পৰেশ বৰুৱা ডাঙৰীয়াক 3,30,00,000 জনগণৰ হৈ মূল খুঁটিলৈ উভতি আহিবলৈ আহ্বান জনাম। মাত্ৰ এটা কাম আমাৰ বাকী আছে, আজি বড়োভূমিত অখণ্ড অসমৰ স্বপ্ন, আজি বড়োভূমিত শান্তিৰ মলয়া বতাহ, NDFB আপচুৰ নেতৃত্বত আজিৰ এই স্মৰণীয় মুহূৰ্তত মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহক ধন্যবাদ জনাইছোঁ। শান্তিৰ মলয়া বতাহে আজি বড়োভূমিক চুই গ'ল, এই শান্তি স্থায়ী হ'ব। আলফা মূল খুঁটিলৈ উভতি আহক। পাহোৱাল ডেকাৰ আৰু মৃত্যুৰ সাক্ষী যেন আমি কোনেও নহওঁ, এই তিৰংগ পতাকাৰ পৰা মই পুনৰ এবাৰ আলোচনাৰ মঞ্চলৈ মই পৰেশ বৰুৱা ডাঙৰীয়াক আহ্বান জনাইছোঁ। শ্ৰদ্ধাৰ ৰাইজ, স্বাধীনতাৰ 75তম বছৰত আপোনালোকে পুনৰ এবাৰ ভাৰতীয় জনতা পাৰ্টীক অসমৰ নেতৃত্ব ল'বলৈ আগবঢ়াই দিছিল। আমি আপোনালোকৰ প্ৰতি থকা শ্ৰদ্ধা, মৰম আৰু আশীৰ্বাদক শিৰত তুলি লৈ এক নতুন যাত্ৰা আৰম্ভ কৰিছোঁ। যোৱা 3টা মাহত শান্তিৰ এক নতুন সপোন আমি অসমৰ ৰাইজৰ মাজত দাঙি ধৰিবলৈ সক্ষম হৈছোঁ। লাভলীনা বৰগোহাঁইৰ সফলতাই আজি জাতিটোক এক নতুন প্ৰেৰণা প্ৰদান কৰিছে। লাভলীনা আমাৰ বাবে প্ৰেৰণাৰ উৎস। এই স্বাধীনতা দিৱসৰ পবিত্ৰ দিনটোত মই পুনৰ এবাৰ অসমবাসী ৰাইজৰ হৈ লাভলীনা বৰগোহাঁইক অলিম্পিকত তেখেতে দেখুওৱা সাফল্যৰ বাবে পুনৰ এবাৰ অভিনন্দন জনাইছোঁ। এই সময়ছোৱাত মই অত্যন্ত বিনম্ৰতাৰে সৈতে শ্ৰদ্ধা নিবেদন কৰিছোঁ অসম পুলিচৰ সেই 6গৰাকী সাহসীক জোৱানক, যিয়ে অসম মিজোৰামত অসমৰ পবিত্ৰ ভূমিক সংৰক্ষণ কৰিবলৈ গৈ জীৱনৰ চৰমতম সুখ আৰু সকলোকে বিসৰ্জন দি জাতিটোৰ বাবে শ্বহীদ হ'ল। স্বাধীনতা দিৱসৰ এই পবিত্ৰ মুহূৰ্তত এই 6গৰাকী শ্বহীদলৈ মোৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। উত্তৰ পূবৰ ৰাজ্যৰ সৈতে আমি সীমা বিবাদৰ মীমাংসা বিচাৰোঁ। এখন গাঁও, এটা অঞ্চল, সেই অঞ্চলৰ বাবে উত্তৰ পূবৰ লগত আমি কাজিয়া নিবিচাৰোঁ, কিন্তু একে সময়তে অসমৰ সাংবিধানিক ভূমিক আমি কেতিয়াও এৰি দিবলৈও আমি সাজু নহয়। সমাধান ক'ত? সমাধান হৈছে আত্মাৰ সৈতে আত্মাৰ মিলনত, সমাধান হৈছে আলাপ আৰু আলোচনাত, সমাধান হৈছে শান্তিৰ মাজেৰে প্ৰগতিৰ সপোন দেখাত। মই উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যক অসমবাসীৰ সৈতে আলোচনালৈ আগবাঢ়ি আহি উত্তৰ পূবৰ যি আত্মা, সেই আত্মাক জীয়াই ৰাখিবলৈ আহ্বান জনাইছোঁ। শ্ৰদ্ধাৰ ৰাইজ, স্বাধীনতাৰ দোকমোকালিতে 1950 চনত লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়াই গো সুৰক্ষাৰ বাবে
এখন আইন প্ৰণয়ন কৰিছিল সেই আইনখনক কেইটামান দিন আগতে নতুন ৰূপত সজাই অসমৰ বিধানসভাই আমাৰ জাতীয় জীৱনক আধ্যাত্মিক ভাৰতবৰ্ষক এক নতুন মাত্ৰা প্ৰদান কৰিলে গৰু বিহুৰ দিনাখন যেতিয়া মাহে আৰু তিলেৰে আমি গৰুক গা ধুৱাওঁ সেই দিনাখন গৰুৰ পবিত্ৰতা আমি অন্তৰৰ সৈতে অনুভৱ কৰোঁ আৰু সেই গৰুৰ পবিত্ৰতাক গোমাতাৰ পবিত্ৰতাক অক্ষুণ্ণ ৰাখিবলৈ আমাৰ চৰকাৰে যোৱা তিনি মাহত যি প্ৰচেষ্টা আগবঢ়ালে সি আমাৰ অসমৰ সাংস্কৃতিক ইতিহাসৰ প্ৰতি থকা আমাৰ সংকল্পৰ কথাকে দোহাৰিছে শ্ৰদ্ধাৰ ৰাইজ চৰকাৰলৈ আহোঁতে অসমৰ ৰাইজক আমি অন্তৰৰে সৈতে প্ৰতিশ্ৰুতি দিছিলোঁ এক লাখ যুৱকৰ চৰকাৰী চাকৰি মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই এই সকলোবোৰ প্ৰতিশ্ৰুতি আমাৰ মনত আছে আৰু প্ৰত্যেকটো প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰাৰ প্ৰতিশ্ৰুতি আৰু পবিত্ৰ সংকল্প এই স্বাধীনতা দিৱসৰ পবিত্ৰ দিনটোত মই আকৌ এবাৰ সোঁৱৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ স্বাধীনতা দিৱসৰ পবিত্ৰ মুহূৰ্তত আমি অত্যন্ত বিনম্ৰতাৰে সৈতে সোঁৱৰিছোঁ আমাৰ কোভিড যোদ্ধাসকলক যিসকলে নিজৰ সৰ্বস্ব ত্যাগ কৰিও আমাৰ প্ৰাণ আৰু জীৱনক ৰক্ষা কৰিবলৈ আগবাঢ়ি আহিল সেই চিকিৎসক নাৰ্ছ পেৰামেডিক্স এম্বুলেঞ্চৰ ড্ৰাইভাৰ আমাৰ হস্পিটেলত কাম কৰা চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী সকলোকে অসমবাসী ৰাইজৰ হৈ মই কৃতজ্ঞতা আগবঢ়াইছোঁ ভেকচিন সৰ্বজনৰ বাবে হওক সকলোৰে বাবে হওক আমাৰ চৰকাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিৰ্দেশত আৰু তেখেতৰ প্ৰেৰণাত প্ৰতিগৰাকী ৰাইজকে ভেকচিন দিয়াৰ কামত দ্ৰুত গতিৰে আগবাঢ়িছে আৰু মাত্ৰ এসপ্তাহৰ ভিতৰতে প্ৰায় ডেৰ কোটি ড'জ ভেকচিন আমি দিবলৈ সক্ষম হ'ম অৰুণোদয় আঁচনিয়ে 22 লাখ লোকক সামৰিছে জনসংখ্যা নিয়ন্ত্ৰণৰ জৰিয়তে সৰ্বস্তৰৰ পৰা দৰিদ্ৰতা দূৰীকৰণৰ বাবে আমাৰ চৰকাৰখনে সংকল্প লৈছে মৰগীয়া বানচৰ বৃদ্ধিৰে চৰকাৰী কৰ্মচাৰীক লোকসেৱাৰ প্ৰতি আকৌ এবাৰ সমৰ্পিত হ'বলৈ প্ৰেৰণা যোগাইছে অসম ৰাজ্যিক বিদ্যুৎ পৰিষদক শক্তিশালী কৰি শক্তিখণ্ডক পুনৰ উজ্জীৱিত কৰাৰ বাবে আমাৰ চৰকাৰে প্ৰচেষ্টা লৈছে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ প্ৰায় 150 কোটি টকা বৰঙণি আগবঢ়াই কোভিড প্ৰতিৰোধৰ আন্দোলনটোক অসমৰ ৰাইজে যোৱা তিনি মাহতে এক জন আন্দোলনলৈ ৰূপান্তৰ কৰিলে শ্ৰদ্ধাৰ ৰাইজ এই 75টা বছৰত স্বাধীনতাৰ অমৃত মহোৎসৱত অসমৰ মূৰৰ পৰা আন এক কলংক আমি মচিব লাগিব সেয়া হৈছে অসমৰ পৰা হোৱা শিশু আৰু নাৰীৰ অবাধ চোৰাং ব্যৱসায় যোৱা তিনি মাহত প্ৰায় 150 গৰাকী নাৰী আৰু শিশুক আমি ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা উদ্ধাৰ কৰি অসমলৈ লৈ আহিছোঁ সৌ সিদিনাখন চিৰাং আৰক্ষীয়ে উদ্ধাৰ কৰা 45টা শিশুৰ সৈতে কথা বতৰা পাতি মোৰ অন্তৰ সেমেকি উঠিছিল দৰিদ্ৰতাত আক্ৰান্ত হৈ নিজ পিতৃ মাতৃয়ে যেতিয়া সন্তানক বিক্ৰী কৰে তাতকৈ আৰু আমাৰ সমাজৰ বাবে আন একো লজ্জাৰ কথা হ'বই নোৱাৰে মই অসমবাসী ৰাইজক আহ্বান জনাম আহক অসমৰ উন্নয়নক আমি এটা নতুন গতি দিওঁ 3 কোটি 30 লাখ মানুহক জীৱনৰ উপাৰ্জনৰ পথ দেখুৱাওঁ যাতে আমাৰ কোনো শিশু আৰু নাৰীক আমাৰ লোকে দৰিদ্ৰতাৰ কাৰণে কেতিয়াও যাতে আৰু বিক্ৰী কৰিবলগীয়া নহয় শ্ৰদ্ধাৰ ৰাইজ অসমৰ বনভূমি সংৰক্ষণ আমাৰ এক মহান দায়িত্ব বনভূমিৰ পৰা বেদখলকাৰীক উচ্ছেদ কৰা আৰু উচ্ছেদিত পৰিয়ালক সংস্থাপন কৰা আমাৰ চৰকাৰৰ মানৱীয় কৰ্তব্য হ'ব চিপাজাৰৰ গৰু খুঁটিত
আমি আৰম্ভ কৰা সৰু কৃষি বিপ্লৱে এক নতুন ৰূপ দিব তাক মই আশা কৰোঁ। বটদ্ৰবাদ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থানত আমি নিৰ্মাণ কৰা মহান কীৰ্তিস্তম্ভই আমাৰ জাতীয় জীৱনৰ প্ৰেৰণাক আগুৱাই লৈ যাব। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কৰ্মভূমি পাটবাউসীকো আমি এনেধৰণে এক নতুন ৰূপ দিব লাগিব, সেই সংকল্প আজি আমি দোহাৰিছোঁ। শ্ৰদ্ধাৰ ৰাইজ, শাসনলৈ অহাৰ দিনাই আমি সংকল্প লৈছিলোঁ যে যি শক্তিয়ে আমাৰ নাৰী আৰু যুৱতীৰ ফালে চকু দিব সেই শক্তিৰ বিৰুদ্ধে এই চৰকাৰখনে প্ৰবল সাহসেৰে সৈতে কাম কৰিব। তেওঁলোকৰ বিৰুদ্ধে পাশৱিক চিন্তাৰ পৰিৱৰ্তে আইনৰ জৰিয়তে কঠোৰতম শাস্তি বিহিব। যোৱা কিছুদিনে অসম আৰক্ষীয়ে এই ধৰণৰ ধৰ্ষণ আৰু যৌন নিৰ্যাতনৰ বিৰুদ্ধে লোৱা ঘটনাসমূহে আমাৰ সেই সংকল্পকে পুনৰ এবাৰ দোহৰিছে। আত্মনিৰ্ভৰশীল অসম গঢ়িবলৈ আমি এটা এটাকৈ যোৱা তিনিটা মাহত পদক্ষেপ হাতত লৈছোঁ। আমাৰ চৰকাৰৰ লক্ষ্যই হ'ল যে মানুহৰ মনৰ পৰা গণতন্ত্ৰৰ প্ৰতি হতাশা দূৰ কৰা। মানুহৰ মনৰ পৰা হতাশা যেতিয়া দূৰ কৰিব পাৰিম তেতিয়াই গণতন্ত্ৰ সফল হ'ব। আমাৰ ব্যুৰক্ৰেচিটোক ৰেড টেপিজিমৰ পৰা আঁতৰাই জনসাধাৰণক দুৱাৰ মুখত ৰাজহুৱা সেৱা উপলব্ধি কৰাটোৱে হৈছে আমাৰ চৰকাৰখনৰ দৰ্শন। যোৱা তিনিটা মাহত আমি সেই দিশত কাম কৰিছোঁ আৰু সেই দিশত আমি কাম কৰি গৈ থাকিম। যোৱা তিনিটা মাহত আমাৰ চৰকাৰখনে NRLত 26% বিনিয়োগৰ জৰিয়তে এখন আত্মনিৰ্ভৰশীল অসমৰ বজ্ৰ কঠোৰ সংকল্পক পুনৰ এবাৰ ৰাইজৰ আগত স্পষ্ট কৰিছে। আজি আমি সৌ সিদিনাখন NABARDৰ সৈতে 13,000 কোটি টকাৰ বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰি অসমৰ উন্নয়নৰ এক নতুন বীজ আমি অংকুৰ কৰিছোঁ। চৰকাৰে ৰাজ্যখনৰ সকলো ধৰণৰ জনসাধাৰণ পেঞ্চনৰ ব্যৱস্থাক সৰলীকৰণ, অৰুণোদয় প্ৰদানৰ ৰাস্তাক সৰলীকৰণ, বিধৱা পেঞ্চনৰ প্ৰদান 10 তাৰিখৰ দিনা নিৰ্দিষ্ট দিনত প্ৰদানকে ধৰি আমি এটা এটাকৈ ৰাইজৰ দুৱাৰ মুখলৈ চৰকাৰখনক লৈ যোৱাৰ বাবে আমি প্ৰচেষ্টা কৰিছোঁ। আৰু আৰক্ষীৰ আধুনিকীকৰণৰ জৰিয়তে 10টাকৈ নতুন কমাণ্ডো বেটেলিয়নৰ বীজ যোৱা 3 মাহত আমি অংকুৰিত কৰিছোঁ। বানপানী সমস্যাৰ স্থায়ী সমাধানৰ বাবে অসমৰ বানপানীসমূহত পথ নিৰ্মাণৰ জৰিয়তে যাতায়াত আৰু বানপানীৰ পৰা অসমক ৰক্ষা কৰা 2টা মন্ত্ৰৰে আমি এক নতুন পথ আমি উলিয়াবলৈ চেষ্টা কৰিছোঁ। চাহ শ্ৰমিকসকলৰ মজুৰি বৃদ্ধিকে ধৰি বিভিন্ন ব্যৱস্থাৰে সমাজৰ যিসকল লোক শেষৰ শাৰীত থিয় হৈ আছে তেওঁলোকক অন্ত্যোদয়ৰ মহামন্ত্ৰৰে সমাজৰ আগলৈ আগুৱাই লৈ অহাৰ বাবে আমি প্ৰচেষ্টা কৰিছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জল জীৱন মিছনকে আদৰ্শ কৰি লৈ চাহ বাগিচাৰ প্ৰতিটো ঘৰলৈ, অসমৰ গাঁও অঞ্চলৰ প্ৰতিটো পৰিয়াললৈ পাইপেৰে পানী যোগানৰ দৰে আমি ব্যৱস্থা হাতত লৈছোঁ। সমাজৰ প্ৰত্যেকটো পৰ্যায়তে আমি যাতে ৰাইজৰ মাজত এক নতুন আস্থা নিৰ্মাণ কৰিব পাৰোঁ তাৰ বাবে আমি এটা এটাকৈ সমাজত যি অপশক্তিসমূহ আছিল তাক মষিমূৰ কৰাৰ বাবে আমি চেষ্টা কৰিছোঁ। 5খনকৈ মেডিকেল কলেজৰ স্বপ্নেৰে এখন নতুন অসমৰ বুনিয়াদ ৰচনা কৰাৰ বাবে আমি প্ৰয়াস কৰিছোঁ। স্বাধীনতাৰ 75তম বছৰ হ'ব, আমাৰ বাবে, জাতিটোৰ বাবে নিজকে উৎসৰ্গা কৰাৰ এক পবিত্ৰ মুহূৰ্ত। শ্ৰদ্ধাৰ ৰাইজ, এই পবিত্ৰ মুহূৰ্তত মই থিয় হৈ অসমবাসী ৰাইজক
মই আকৌ এবাৰ প্ৰতিশ্ৰুতি দিছো ভাৰত বিশ্বগুৰু হ'ব আৰু সেই ভাৰতৰ পাঁচখন শক্তিশালী ৰাজ্যৰ ভিতৰত মোৰ জননী জন্মভূমি অসমে স্থান পাব সেই অমুক সংকল্পেৰে আমি কাম কৰিম আৰু নিৰ্দিষ্ট লক্ষ্যত উপনীত নোহোৱাকৈ নিদ্ৰাবিহীনভাৱে ৰাইজৰ হৈ কাম কৰিম সেই পবিত্ৰ সংকল্পৰ কথা এই পবিত্ৰ পতাকাৰ তলত থিয় হৈ আকৌ এবাৰ দোহাৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ কৃতজ্ঞতাৰে সৈতে আপোনালোকৰ শ্ৰীচৰণত মই আকৌ এবাৰ মোৰ প্ৰণাম জনাইছোঁ অসমৰ মুখ্যমন্ত্ৰী ৰাইজৰ পৰা পৃথক নহয় অসমৰ মুখ্যমন্ত্ৰী ৰাইজৰ মাজৰে এজন ৰাইজৰ লগত এজন সন্তান হিচাপে ৰাইজৰ মাজত এজন পিতৃ হিচাপে ৰাইজৰ মাজত এজন অগ্ৰজ ভাতৃ হিচাপে ৰাইজৰ মাজত এজন অনুজ ভাতৃ হিচাপে কথা পতাৰ অসমৰ মুখ্যমন্ত্ৰীৰো অধিকাৰ আছে অসমৰ মুখ্যমন্ত্ৰীৰে আসনখনৰ পৰা নীলগত গৈ এজন অসমীয়া মোৰ অসমীয়াৰ সংজ্ঞা ব্যাপক অসমত বাস কৰা ভাৰতৰ প্ৰকৃত নাগৰিক প্ৰতিজনেই মোৰ আই ভাৰতীৰ সন্তান আই অসমীৰ সন্তান এজন অসমীয়া হিচাপে আপোনালোকক কিছু অনুৰোধ কৰাৰ মোৰ অধিকাৰ আছে মই দহটা কাম এই স্বাধীনতাৰ 75টা বছৰত অসমৰ ৰাইজক দহটা কৰ্তব্য দহটা দায়িত্ব আৰু সকলো বাদ দি মোৰ দহটা অনুৰোধ নিজৰ নিজৰ জীৱনত পালন কৰিবলৈ মই আপোনালোকক এই তিৰংগ পতাকাৰ তলত থিয় হৈ অনুৰোধ কৰিব খুজিছোঁ এয়া কোনো মুখ্যমন্ত্ৰীৰ আদেশ নহয় এয়া কোনো চৰকাৰৰ আদেশ নহয় স্বাধীনতাৰ 75তম বছৰটোক ধুনীয়াকৈ পালন কৰাৰ বাবে মোৰ কেইটামান পৰামৰ্শ মোৰ কেইটামান অনুৰোধ শ্ৰদ্ধাৰ ৰাইজ আমি চিন্তা কৰিব পাৰোঁ নেকি যে এই স্বাধীনতাৰ 75তম বছৰত আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিথি মহাপুৰুষ মাধৱদেৱৰ তিথি এক তথাকথিত চৰকাৰী বন্ধলৈ আমি ৰূপান্তৰ নকৰোঁ আমি বিদ্যালয়লৈ আহিম আমি কলেজলৈ আহিম আমি চৰকাৰী কাৰ্যালয়লৈ আহিম আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ তিথি দামোদৰদেৱৰ তিথি মাধৱদেৱৰ তিথি গৌৰৱ আৰু পবিত্ৰতাৰে সৈতে আমি পালন কৰিম এই চিন্তা মই ৰাইজৰ মাজত এৰি দিব খুজিছোঁ শ্ৰদ্ধাৰ ৰাইজ বৃদ্ধ পিতৃ মাতৃ আৰু বৃদ্ধাশ্ৰম এই দুয়োটাৰ প্ৰতিচ্ছবিয়ে ক'ৰবাত যেন আধুনিক অসমখনৰ স্বাভিমানক আঘাত দিয়ে ক'ৰবাত যেন মনটোৱে বেদনাৰে পৰিপূৰ্ণ কৰি তোলে এইখন অসমত এইখন আধ্যাত্মিক ভাৰতত মোৰ পিতৃ মাতৃ বৃদ্ধাশ্ৰমত থাকিব জনগণ মনগণ আই অসমী আই ভাৰতীক পূজা কৰি আমি আমাৰ অনুষ্ঠানবিলাক পালন কৰিম এই সংকল্প আমি 75 বছৰৰ দিনাখন ল'ব পাৰোঁ নেকি শ্ৰদ্ধাৰ ৰাইজ পলিথিন আমাৰ বাবে মানৱ জাতিৰ বাবে এক অভিশাপ 2022 চনত ইতিমধ্যে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই ছিংগল ইউজ প্লাষ্টিক বৰ্জনৰ নিৰ্দেশ জাৰি কৰিছে পলিথিন কম ব্যৱহাৰ কৰিম ব্যৱহাৰ নকৰিম যদি নোৱাৰোঁ কম ব্যৱহাৰ কৰিম এই সংকল্প আমি ল'ব পাৰোঁ নেকি শ্ৰদ্ধাৰ ৰাইজ আইনে কৈছে 18 বছৰত এজনী ছোৱালীৰ বিয়া হ'ব পাৰে কিন্তু উচিত জানো কন্যা সন্তান হৈছে ভগৱানৰ পবিত্ৰতম উপহাৰ দিনটোৰ কষ্ট দিনটোৰ বেদনা দিনটোৰ পোৱা নোপোৱা সকলো মোৰ ছোৱালীজনীৰ মুখলৈ চাই মই পাহৰি যাওঁ কাৰণ কন্যা সন্তান হৈছে ভগৱানৰ অমৃতময় উপহাৰ ছোৱালীক বিয়া 21 বছৰৰ আগতে নিদিওঁ
সেই সংকল্প আমি লব পাৰো নেকি? মোৰ কোনো ছোৱালীকে একৈশ বছৰৰ আগত মই বিয়া নিদিওঁ, আইনে জীয়াই যিয়েই নকওক কিয়, সেই সংকল্প আমি লব পাৰো নেকি? শ্ৰদ্ধাৰ ৰাইজ, আমি কৈছোঁ অসম ভাৰতৰ ভিতৰত পাঁচখন ৰাজ্য হ'ব। শিক্ষক যদি স্কুলৰ পৰা এক বজাত ঘৰলৈ উভতি যায়, ডাক্তৰে যদি বাৰটা বজাত কৰ্তব্য সামৰি লয়, চৰকাৰী কৰ্মচাৰীয়ে যদি তিনি বজাত ঘৰলৈ উভতি যায়, মোৰ অসমখন এজন মুখ্যমন্ত্ৰীয়ে ভাৰতৰ পাঁচখন ৰাজ্যৰ ভিতৰলৈ লৈ যাব পাৰিব নেকি? এয়া সামূহিক চিন্তা। এই স্বাধীনতাৰ 75টা বছৰত প্ৰত্যেকজন চৰকাৰী কৰ্মচাৰীয়ে সংকল্প ল'ব পাৰে নেকি যে এক ঘণ্টা বেছিকৈ কাম কৰিম, চৰকাৰী কাৰ্যালয়ত এক ঘণ্টা বেছিকৈ কাম কৰিম, টেবুলত ৰাতি শুব যাওঁতে ঘৰলৈ যাওঁতে এখন কাগজো টেবুলত এৰি থৈ নাহোঁ, সেই সংকল্প ল'ব পাৰোঁ নেকি? শ্ৰদ্ধাৰ ৰাইজ, যোৱা তিনিটা মাহত ড্ৰাগছ ব্যৱহাৰৰ করুণ দৃশ্য আমি প্রত্যেক দিনে উপলব্ধি করছো। তিনিটা মাহত 200 কোটি টাকার ড্রাগস যদি পুলিশে ধরেছে, তার মানে অসমত কিমান ড্রাগস, কিমান টাকা আজি অর্থনীতির বাহিরত গৈ খরচ হয়ে আছে। শ্রদ্ধার রাইজ, কৰবাত ড্রাগস ব্যবহার সরু ঘটনা তার সন্মুখত আহিলেও আৰক্ষীক খবৰ দিয়ক। হিউমেন ট্ৰেফিকিং অকণমান কৰবাত গম পালেও খবৰ দিয়ক। অসম আৰক্ষীয়ে 24 ঘণ্টাৰ কল চেণ্টাৰ স্থাপন কৰিব, আপোনালোকে সহযোগ কৰক। স্বাধীনতাৰ 75তম বছৰত ই এক আমাৰ অমুক সংকল্প হ'ব পাৰে। শ্ৰদ্ধাৰ ৰাইজ, জননী জন্মভূমিৰ লগতে মোৰ বিদ্যালয় আৰু মহাবিদ্যালয়খন মোৰ বাবে অতিকে আপোন। মই পঢ়ি অহা কলেজখনৰ, মই পঢ়ি অহা স্কুলখনৰ উৎকৰ্ষৰ বাবে এই 75টা বছৰৰ অমৃত মহোৎসৱত কিবা এটা কৰিব পাৰোঁ নেকি, সেই চিন্তা মই ৰাইজৰ মাজত এৰি থৈ যাব খোজোঁ। ৰাইজ, শেষত এটা অনুৰোধেৰে মই সামৰণি মাৰিব খুজিম। আমি দিনটোত সকলোৱে ভাল কাম কৰোঁ, এখন পবিত্ৰ অন্তৰ আছে আমাৰ, ভাল কাম কৰিবৰ বাবেই আৰু আধ্যাত্মিক উৎকৰ্ষতাৰে পৰম প্ৰভুৰ শ্ৰীচৰণলৈ উভতি যোৱাৰ বাবেই মোৰ এই মানৱী জীৱন। তথাপিও জানি বুজি এই বছৰটোত এটা এটা ভাল কাম কৰিব পাৰোঁ নেকি, যিকোনো ভাল কাম, ঘৰৰ কাষৰ ল'ৰা ছোৱালীক আজৰিৰ সময় টিউচন লোৱা বিনা পইচাৰে, কোনোবা ডক্টৰে একোটাকৈ মেডিকেল কেম্প কৰা, কোনোবা প্ৰশাসনিক বিষয়াই কোনোবা এটা স্কুলত গৈ কেনেকৈ প্ৰশাসনিক বিষয়া হ'ব পাৰে তাৰ বিষয়ে দুটা লেকচাৰ, যিকোনো ভাল কাম, এই 75তম বৰ্ষটোত যিকোনো এটা ভাল কাম আমাৰ জৰিয়তে জানি বুজি আমি কৰিব পাৰোঁ নেকি, এই 10টা চিন্তা মই আপোনালোকৰ মাজলৈ এৰি থৈ গ'লোঁ। মিঠাই খাব হাক দিয়াৰ আগতে নিজেও মিঠাই খোৱাই এৰিব লাগিব। ময়ো সংকল্পবদ্ধ হৈ থাকিম যে এই 10টা পৰামৰ্শ মই মোৰ জীৱনতো যাতে এই বছৰটোত পালন কৰিব পাৰোঁ। শ্ৰদ্ধাৰ ৰাইজ, স্বাধীনতা আন্দোলনত অসমৰ মুক্তিযুঁজাৰুসকলৰ অদ্ভুত বৰঙণি আছিল। আজিৰ এই মুহূৰ্তত আমি মুক্তিযুঁজাৰুসকলক মাহিলী পেঞ্চন দিওঁ 23,000 টকা, কেন্দ্ৰীয় চৰকাৰে পেঞ্চন দিয়ে 37,000 টকা। মই আজিৰ দিনটোতে অসমবাসী ৰাইজৰ হৈ কৃতজ্ঞতাৰ চিনস্বৰূপে প্ৰতিগৰাকী মুক্তিযোদ্ধালৈ পেঞ্চন 37,000 টকালৈ বৃদ্ধি কৰিছোঁ।
শ্রদ্ধার রাইজ বহুজনক মৃত্যুর পিছত রাষ্ট্রীয় আর রাজ্যিক মর্যাদার আমি নেদেখা পৃথিবীলৈ বিদায় দিছো। স্বাধীনতা সংগ্রামের মুক্তি যুঁজারু সকলের ত্যাগর বাবে আজি আমি ইয়াতে থিয় হয়ে আছো। কেইগৰাকীমান স্বাধীনতা সংগ্রামী মাত্র এতিয়া জিয়াই আছে। প্রতিগৰাকীর মৃত্যুত কৃতজ্ঞ জাতিয়ে এই মুক্তি যুঁজারু সকলক আজির পৰা রাজ্যিক মর্যাদার সৈতে বিদায় দিব। এই সরকারি সিদ্ধান্তর কথাও অসমৰ ৰাইজক মই অবগত কৰিছো। তিরঙ্গ পতাকার তলত থিয় হৈ ভারতবর্ষখনক এক নতুন দিশ নতুন আত্মবিশ্বাসেরে পরিপূর্ণ করা, বাবরৰ দিনৰ পৰা দাসত্বৰ শৃঙ্খল ছিঙি রাম মন্দিৰৰ নির্মাণৰ পৰা ধারা 370লৈ এক নতুন ভারতৰ স্বপ্ন নতুন ভারতৰ সংকল্প আমার আগত দাঙি ধরা প্রধানমন্ত্রী নরেন্দ্র মোদী, আমি অসমবাসী রাইজে কৃতজ্ঞতা জানাইছো। ভারত বিশ্বগুরু হক, ভারত বিশ্বগুরু আছিল 5000 বছরের সভ্যতারে ভারত বিশ্বগুরু আছিল আর বিশ্বগুরু হয়ে থাকিব। সেই বজ্রকঠোর সংকল্প এই স্বাধীনতা দিবসের সংকল্প হোক আর সেই বিশ্বগুরু ভারত মোর অসমখন এক উজ্জ্বল রত্ন হয়ে জিলিকি থাকক, এই পবিত্র সংকল্পরে মই স্বাধীনতা দিবসের এই পবিত্র মুহূর্তত অসমবাসী রাইজক শুভেচ্ছা জানাইছো, ভারতের প্রতিগৰাকী রাজ্যক শুভেচ্ছা জানাইছো, রাষ্ট্রের প্রত্যেকগৰাকী জনতাক শুভেচ্ছা জানাইছো, আই ভারতী আর আই অসমীক প্রণিপাত জানাইছো। জয় হিন্দ, বন্দে মাতরম।